আমি সকলোৱে মামা মামা বুলি কৈ থকা অসমৰ মুখ্যমন্ত্ৰী গৰাকী এজন যে আপাত মস্ত মিছলীয়া এই কথাষা যোৱাকালি স্পষ্ট হল তেওঁ গৌৰৱ গগৈ ডাঙৰীয়াক পাকিস্তানী এজেণ্ট বুলি তেওঁ অহা দহ ছেপ্তেম্বৰত গৌৰৱ গগৈ ডাঙৰীয়াই জেললৈ যাব বুলি যি তেওঁ অসমৰ মানুহৰ মাজত এক বিভ্ৰান্তিকৰ বাৰ্তা প্ৰেৰণ কৰিছিল আৰু তেওঁ দহ ছেপ্টেম্বৰ দিনাখন অসমত বিস্ফোৰণ ঘটায় গৌৰৱ গগৈ ডাঙৰীয়াক পাকিস্তানী এজেণ্ট বুলি তেওঁ স্পষ্ট ছবিখন দাঙি ধৰিব আৰু গৌৰৱ গগৈক জেললৈ পঠিয়াব বুলি যি মাত্ৰা প্ৰেৰণ কৰিছিল আৰু তেওঁ যি ধৰণে কৈছিল যদি দহ ছেপ্টেম্বৰত প্ৰমাণ কৰিব নোৱাৰোঁ তেতিয়াহ'লে মই ৰাজনীতি এৰি দিম প্ৰয়োজনত এনেকুৱা প্ৰতিজ্ঞা ল'ম মই ঘৰলৈকে নাযাওঁ কিন্তু কালি দহ ছেপ্তেম্বৰ পাৰ হৈ গ'ল অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই গৌৰৱ গগৈ ডাঙৰীয়া যে পাকিস্তানীয়ে যেন এই কথাষাৰ প্ৰমাণ কৰিব নোৱাৰিলে ইয়াৰ পৰাই স্পষ্ট হয় যে অসমৰ মুখ্যমন্ত্ৰীগৰাকী এজন মিছলীয়া মিছা কথাৰে অসমৰ ৰাজনৈতিক পৰিৱেশ তেওঁ অস্থিৰ কৰিব খোজে এই কথাষাৰ স্পষ্ট ৰূপত প্ৰমাণ হৈছে গতিকে আপোনালোকৰ দৃষ্টিভংগীয়ে আপোনালোকে আমাৰ কমেণ্ট বক্সত আহি মতামত জনাওক অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই আজি যি কথা কয় কাইলৈ কিয় সেই কথাত স্থিৰ হৈ থাকিব নোৱাৰে কিয় নিজৰ কথা তেওঁ নিজে ৰাখিব নোৱাৰে কিয় অসমৰ বিভান্তিকৰ পৰিৱেশ যদি কিবা পৰামৰ্শ আছে আপোনালোকে জনা অখিল গগৈ ডাঙৰীয়াই সেইটো কাৰণে কৈ থাকে যে অসমৰ মুখ্যমন্ত্ৰীগৰাকী আপাত নষ্ট মিছলীয়া আপাত নষ্ট মিছলীয়া মানে মূৰ চুৰ্ণীডালৰ পৰা বৈ নখলৈকে যি মিছা কথা কব পাৰে তেওঁকে আপাতমস্ত মিছলীয়া বুলি কয় গতিকে আপোনালোকৰ দৃষ্টিভংগী আপোনালোকৰ মতামত আমাৰ কমেণ্ট বক্সত আহি জনাম সঁচাকৈ অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে এজন মিছলীয়া যদি মিছলীয়া তেওঁ কিয় অসমৰ মুখ্যমন্ত্ৰী আসনখন অলংকৃত কৰি আছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই ৰাজনীতি এৰি দিম বুলি কৈ কথা কয় তেওঁকালে প্ৰতিজ্ঞা লৈ ঘৰলৈ নেযাওঁ বুলি কথা কয় কিন্তু সেই কথা কলৈ গ'ল অস্থিৰ কৰিবৰ কাৰণে হিন্দু মুছলমান উন্নয়ন নহয় গতিকে অসমৰ উন্নয়নৰ স্বাৰ্থত আমি ৰাজনীতি কৰিব খোজো এক সুস্থ বাতাবৰণ বিচাৰো কেৱল সাম্প্ৰদায়িক কথা বতৰাই অসমৰ ৰাজনীতি পৰিৱেশ অস্থিৰ কৰিব খোজা যি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া চৰকাৰখনৰ কাৰবাৰ এই কাৰোবাৰ আজি আমি এই ডি ডিঅ'ৰ জৰিয়তে তীব্ৰ বিৰোধিতা কৰিছো আৰু আপোনালোকৰ বহুমূলীয়া বনাবলৈ আমি আশা ৰাখিছো